2023 চনৰ পৰা আমি অসমৰ হাই স্কুল সমূহকো এটা নতুন জীৱন দিবৰ বাবে আমি এখন নতুন আসনি হাতত লৈছো প্ৰত্যেকখন হাই স্কুলৰ বিপৰীতে আমি 7ৰ পৰা 8 কোটি টকা অনুমোদন কৰি অসমৰ শিক্ষা জগতখনক এক নতুন ৰূপত আমি সজাই পৰাই তুলিব খুজিছো পাই 4000 হাই স্কুলৰ বিপৰীতে 7-8 কোটি টকা কৈ খবৰ খৰচ কৰি আমি 5000 কোটি টকা পৰ্যন্ত ব্যয় কৰি অসমৰ শিক্ষা ব্যৱস্থাক এক নতুন দিগন্তলৈ লৈ যাব খুজিছো 2023 চনৰ পৰা আমি অসমৰ হাই স্কুল সমূহকো এটা নতুন জীৱন দিবৰ বাবে আমি এখন নতুন আসনি হাতত লৈছো প্ৰত্যেকখন হাই স্কুলৰ বিপৰীতে আমি 7ৰ পৰা 8 কোটি টকা অনুমোদন কৰি অসমৰ শিক্ষা জগতখনক এক নতুন ৰূপত আমি সজাই পৰাই তুলিব খুজিছো পাই 4000 হাই স্কুলৰ বিপৰীতে 7-8 কোটি টকা কৈ খবৰ খৰচ কৰি আমি 5000 কোটি টকা পৰ্যন্ত ব্যয় কৰি অসমৰ শিক্ষা ব্যৱস্থাক এক নতুন দিগন্তলৈ লৈ যাব খুজিছো